नमस्कार, मैं श्री ए टाइम एटर प्रत्येक दर्शकक स्वागत जानाइछो। काइलर दिनटुते सऊदी आरबत उद्यापन करा हब पवित्र ईद, और जदिव पवित्र ईद एबार उद्यापन करा हब किन्तु सम्पूर्ण कोविड प्रोटोकल जानी बुझी कोविड प्रोटोकल मानी चलि पेलाय ईद उद्यापन करिब। किन्तु आगर बारर निचिनाके एबार ईद उद्यापन करिब परा ना जाब सऊदी आरबत लगते समग्र विश्वते, केवल এই কোভিডৰ বৰ্তমান পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি পেলাই কাইলৈ সৌদি আৰবত পবিত্ৰ ঈদ। মঙলবাৰে দেখা নগল ঈদৰ জোন, আৰু সেইবাবে সৌদি আৰবত যেতিয়া ঈদৰ জোন দেখা নগল মঙলবাৰে, যাৰ বাবে এতিয়া ঈদ উদযাপন নহয় আজিৰ দিনটোত। মঙলবাৰে সন্ধিয়াৰ পৰাই জোন দেখাৰ বাবে আশা কৰা হৈছিল সৌদি আৰবত, কিন্তু মঙলবাৰে ঈদৰ জোন নেদেখাত বৃহস্পতিবাৰে ঈদ পালনৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। কোভিডৰ বাবে পূৰ্বৰ দৰে বিশাল আয়োজনৰে পালন কৰা নহয় এইবাৰ ঈদ। সমগ্ৰ বিশ্বতে এইবাৰ কোভিডৰ ওপৰত লক্ষ্য ৰাখি, কোভিডৰ ভয়াৱহ পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি অতি সুকীয়াভাৱে ঈদ উদযাপন কৰা হ'ব এইবাৰ। আৰু সৌদি আৰৱতো এইবাৰ আগৰ দৰে বিশালকৈ আয়োজন কৰা নহয় ঈদৰ উদযাপন, আৰু সেইবাবে মঙলবাৰে যিহেতুকে ঈদৰ জোন দেখা নগ'ল সৌদি আৰৱত, তাৰে পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি বৃহস্পতিবাৰে এতিয়া পালন কৰা সিদ্ধান্ত গ্ৰহণ কৰিছে ঈদ সৌদি আৰৱত। কাইলৈ সৌদি আৰৱত পবিত্ৰ ঈদ উদযাপন হ'ব, কিন্তু আগৰবাৰৰ দৰে উদযাপন নহয়, বিশাল আয়োজন নহয় এইবাৰ, কেৱল কোভিড পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখিয়ে। বৃহস্পতিবাৰৰ দিনটো যিহেতুকে সৌদি আৰৱত অৰ্থাৎ কাইলৈ পবিত্ৰ ঈদ উদযাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, সেইবাবে সৌদি আৰৱৰ বাহিৰে অইন সকলো দেশতে, সমগ্ৰ বিশ্বত শুক্ৰবাৰৰ দিনটোত উদযাপন কৰা হ'ব ঈদ। কিন্তু সমগ্ৰ বিশ্বতে এইবাৰ এই উদযাপন ঈদৰ কিছু সুকীয়া হ'ব, আগৰ দৰে বিশাল আয়োজন কৰা নহয় ঈদৰ এই উদযাপনত, কাৰণ এইবাৰ সমগ্ৰ বিশ্বতে, ভাৰতবৰ্ষতো লগতে যি কোভিডৰ পৰিস্থিতি, সেই পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। সৌদি আৰৱত দেখা নগ'ল ঈদৰ জোন, আৰু সেইবাবে মঙলবাৰে জোন দেখা নোযোৱাৰ বাবে যদিও সকলোৱে অধীৰ আশাৰে বাট চাই আছিলে মঙলবাৰে সৌদি আৰৱত ঈদৰ জোন দেখা পাব বুলি, কিন্তু যেতিয়া এই জোন দেখা পোৱা নগ'ল তেতিয়া সৌদি আৰৱত সিদ্ধান্ত গ্ৰহণ কৰিলে যে বৃহস্পতিবাৰৰ দিনটোত ঈদৰ উদযাপন কৰা হ'ব। কিন্তু সমগ্ৰ সৌদি আৰৱতে লগতে সমগ্ৰ বিশ্বতে কোভিড প্ৰট'কলসমূহ মানি পেলাই, আৰু লগতে আগৰ দৰে বিশাল আয়োজন নকৰাকৈ এইবাৰ ঈদ পালন কৰা হ'ব সমগ্ৰ বিশ্বতে। সৌদি আৰৱত বৃহস্পতিবাৰে ঈদৰ উদযাপন হ'ব, অৰ্থাৎ আন সকলো দেশতে, বিশ্বত শুক্ৰবাৰে ঈদৰ উদযাপন কৰা হ'ব, লগতে ভাৰতবৰ্ষতো ঈদৰ উদযাপন হ'ব শুক্ৰবাৰৰ দিনটোত।